গুড মৰ্ণিং বন্ধুসকল, কালি কোনো পৰহিদিনাখন ৰাতি আহি পালোঁ ন, ৰাতি 2 বজাত ঘৰ। তো কালি গোটেই দিনটো শুওঁতেই গ'ল, আজিহে টাইম পাইছোঁ ফিগখন ধোৱাবলৈ। তো আমাৰ এইফালে দাদাই ধুই আছে, তাৰপৰা এইফালে শিখৰ খাই বোলে। শিখৰ খাব নেকি? মিলাই দিছোঁ দেই আপোনাক। তাকে বন্ধুসকল, এখন গাড়ী ৰেডি হৈ আছে আৰু দেই, আজি ৱাশ্বিং কৰাই আছোঁ। ভিডিঅ'টো আপলোড দিম আৰু 10টা বজাত। আজি 26 তাৰিখ হয়। এইখন ধুৱাই মেলি ৰেডি হ'ল বন্ধুসকল। বাকী মই ঘৰত গৈ পেলাই ধুনীয়াকৈ গাড়ীখনৰ বিষয়ে কম ডিটেইলছটো, আপোনালোকে চাই থাকিব। এইখন চক এতিয়া কি মজা লাগিছে, চক পুৰা পুৰা অৰিজিনেল পেণ্টত আছে। ধুৱাই মেলি ৰেডি কৰিলোঁ, চক কিমান ধুনীয়া হৈ আছে গাড়ীখন, দেখিছে নহয়। বাকী এতিয়া মই চলাই পেলাইও দেখুৱাম আৰু ঘৰত গৈ পেলাই বাকী ডিটেইলছটো সম্পূৰ্ণকৈ ক'ম। ভিডিঅ'টো চাই থাকিব আপোনালোকে। চলাবলে বন্ধুসকল এনেকুৱা মজা হৈ আছে নহয়, মানে আপুনি নতুন গাড়ীখন চলাই থকাৰ নিচিনা ফিল পাব, মানে একদম গুলি হৈ আছে গাড়ীখন, বেলেগ মজা হৈ আছে চলাবলৈ। ঘৰ আহি পালোঁ বন্ধুসকল। তো গাড়ীখন এইখনে চক ধুই মেলি পুৰা ফুল্লি অৰিজিনেল পেণ্টত আছে, এটা স্কেচো নাই, নতুন ডিলাৰ থকাৰ নিচিনা হৈ আছে গাড়ীখন একদম। আৰু চলাও নাই গাড়ীখন, মাত্ৰ 24,000 কিমান চলিছে এইখন চক। প্ৰথমতে মই বাহিৰ চাইডটো আপোনালোকক দেখুৱাই লওঁ, গোটেই সম্পূৰ্ণকৈ গোটেই বাহিৰ চাইডটো দেখুৱাই লওঁ। চক গাড়ীখন কিমান ধুনীয়া হৈ আছে, একদম ফুল্লি অৰিজিনেল পেণ্টত আছে, একো ৰিপেণ্ট চিপেণ্ট নাই, স্কেচ এটাও নাই, মানে ইমানে ধুনীয়া হৈ আছে। আৰু টায়াৰ অৰিজিনেলে লাগি আছে, মাত্ৰ 24,000 চলিছে গাড়ীখন এইখন চক। এতিয়া মই ফাৰ্ষ্ট আপোনালোকক হেৰিটো দেখুৱাম। প্ৰথমতে মই আপোনাক চাবি দুটা আছে, এইটোতো এটা এইটো ৰিম'ট এটা নৰ্মেল চাবি এটা আছে, ইউজ কৰাই নাই। এতিয়া মই ফাৰ্ষ্ট ডিকিটো খুলি পেলাই আপোনালোকক স্পেয়াৰ টায়াৰটো দেখাম। এইটো ডিকিটো খোল খাই গ'ল, দুবাৰ চুইচটো টিপিলে এইটো চক, ডিকি চক চব চিল হৈ আছে, দেখিছেনে চব চিল হৈ আছে। আৰু আপোনাৰ ডিকি ভিতৰতো চক এইটো হৈ গ'লগৈ। এইফালে আপোনাৰ যিটো আমাৰ হস্পিটেল যিটো ইয়াত মেডিচিন থাকে ন, কিবাকিবি হ'লে লগাব পৰা, এইটো পেকেটটো আহিলে খোলাই নাই। এইফালে জেকটো দেখিছেনে নতুন হৈয়ে আছে, এইটো নতুন হৈয়ে আছে। তাৰপিছত স্পেয়াৰ টায়াৰটো দেখাই দিছোঁ আপোনালোকক, চাই থাকক। স্পেয়াৰ টায়াৰটো দেখাই দিছোঁ, চাই থাকিব। এইটো স্পেয়াৰ টায়াৰটো চক, স্পেয়াৰ টায়াৰটো খালি এবাৰ লগাইছে আৰু দেই, কিন্তু নতুনেই হৈ আছে, এবাৰ খালি লগাইছিলে, বাকী এইটো চক দেখিছেনে। এইটো দেখুৱালোঁ, তাৰপৰা এতিয়া মই আপোনালোকক কিলোমিটাৰটো দেখুৱাম কিমান চলিছে গাড়ীখনৰ। কিলোমিটাৰটো দেখুৱাই আছোঁ, চাই থাকিব। বাকী টায়াৰকেইটা চাই লওক, টায়াৰ কণ্ডিশ্যন চাই লওক, 80%কৈ আছে বুলি ক'ব পাৰি, পুৰা ধুনীয়া হৈ আছে। গোটেইকেইটা টায়াৰ চাই লওক, এয়া দেখিছেনে টায়াৰ গোটেইকেইটা একদম মজা হৈ আছে। তাৰপৰা আপোনাৰ ইঞ্জিন চিঞ্জিন চব দেখুৱাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইটো টায়াৰ চব, চাৰিটা টায়াৰ একদম অৰিজিনেল টায়াৰ লাগি আছে বুলি ক'ব পাৰি, এয়া দেখিছেনে। তাৰপৰা আপোনাৰ ভিতৰটো চব, দৰজা পুৰা চিল আছে, ক'তো মাৰ খোৱা নহয়, দেখিছেনে। তাৰপিছত খালি ছিট কভাৰ চাই নলগালে আৰু, ছিট কভাৰ লগাব লাগিব যোনে ল'ব। আৰু মেটো যেনেকৈ গাড়ীখন নতুন গাড়ীখন কিনোতে যিটো মেট দিয়ে সেইটো মেটে লাগি আছে, আৰু ছিট কভাৰটো লগাব লাগিব, সেইটো দেখিছেনে। তাৰপিছত এইফালেও দেখুৱাই দিওঁ, এই ছাইডটো দেখুৱাই দিওঁ, এইফালেও চব দৰজা গোটেই চিলে হৈ আছে, প্ৰথমত দেখুৱাই দিছোঁ আৰু। তাৰপিছত এইফালে এয়াৰবেগ দুটা আছে, এইফালে এটা এয়াৰবেগ আছে, এইফালে এটা এয়াৰবেগ আছে, দুটা এয়াৰবেগ আছে। আৰু এইটো ছাইডটো দেখুৱাই দিছোঁ ৰ'ব, তাৰপিছত ইঞ্জিনটো খুলি পেলাই দেখুৱাম, চাই থাকিব আপোনালোকে। এইফালে চব দৰজা চব চিল হৈ আছে, পুৰা চিল হৈ আছে গাড়ীখন, মানে একোৱে প্ৰব্লেম নাই, নতুন ডিলাৰ থকাৰ নিচিনা হৈ আছে গাড়ীখন, দেখিছেনে আপোনালোকে ইমান ধুনীয়া হৈ আছে। একদম ফ্ৰেছ গাড়ী পাব আৰু, যোনে পাব আৰু, মানে ফ্ৰেছ গাড়ী পাব আৰু। এতিয়া তলৰ এইকেইটা চাইডৰ গম পাব আপোনালোকে কিমান চলিছে, খালি ছিট কভাৰটো লগাব লাগিব বন্ধুসকল। তাৰপৰা এতিয়া মই আপোনালোকক ষ্টাৰ্ট দিওঁ দেখুৱাম, আৰু কি মই কিলোমিটাৰটো আকৌ এবাৰ দেখুৱাই দিছোঁ, সেইদিনাটো দেখাইছিলোঁৱে। এইটো চক 24,610 কিলোমিটাৰ চলিছে। তাৰপিছত ষ্টাৰিঙত এইটো কণ্ট্ৰলাৰ আছে, ইয়াত ষ্টাৰিঙত কণ্ট্ৰলাৰ আছে, কোম্পানীৰ ভিতৰত মিউজিক ছিষ্টেম আছে। তাৰপিছত এইটো দেখিছে নাকি ধুনীয়া ছিষ্টেম, চবতে ইয়াত প্ৰেছ কৰিলে এইটো খোল খাই যায়। তাৰপৰা এইফালে আপোনাৰ অক্স কেবল লগাব পৰা ভিতৰত ছিষ্টেম আছে, এইটো ইয়াতে অক্স কেবল লগাব পৰা ছিষ্টেম আছে, কেৰি থ'বও পাৰিব ইয়াত। তাৰপৰা এইফালে AC আছে। তাৰপিছত এইটো গিয়াৰ লিভাৰটো চক কিমান ধুনীয়া। তাৰপিছত এইফালে আপোনাৰ চাৰ্জৰ ইয়াত চাৰ্জ দিব পাৰিব, এইটো ফগ লাইটৰ চুইচ হয়। তাৰপৰা এনেকুৱা আৰু, বৰ ধুনীয়া হৈ আছে গাড়ীখন, ডেচবোৰ্ডটো চালেই গম পাব। এইটো এটা এয়াৰবেগ দুটা এয়াৰবেগ আছে, এইফালে পাৱাৰ উইণ্ড' চাৰিখন আছে। তাৰপিছতে ওপৰটো চক আপোনালোকে কিমান ধুনীয়া হৈ আছে, ওপৰটো চক কিমান ধুনীয়া হৈ আছে, দেখিছে নহয়। তাৰপৰা আপোনাৰ এতিয়া ষ্টাৰ্ট দি পেলাই মই দেখুৱাম গাড়ীখন, ভিতৰটো চাই লওক কিমান ধুনীয়া হৈ আছে বন্ধুসকল। এতিয়া মই গাড়ীখন আপোনালোকক ষ্টাৰ্ট দি পেলাই ইঞ্জিনটো খুলি দেখুৱাম। এইটো গাড়ী ষ্টাৰ্টত হৈ গ'ল, এতিয়া মই বনেটখন খুলিছোঁ, বনেটখন খুলি পেলাই মই দেখুৱাই আছোঁ, আপোনালোকে চাই থাকিব দেই। এইটো চক,
ইঞ্জিনটো চাই লওঁ বন্ধুটো, ইঞ্জিন পুৰা চিল হৈ আছে, এখন চিল মানে পুৰা চিল হৈ আছে, একো প্ৰব্লেমেই নাই। এচিটো অন হৈ আছে, বনেটখন চাই লওক, পুৰা চিল হৈ আছে, এচি অন হৈ আছে গাড়ীখনত। আচ্ছা এইখন ইঞ্জিনটো দেখুৱালোঁ, এইখনে বন্ধুসকল। যদি কোনোবাই লয় সোনকালে যোগাযোগ কৰিব, মোৰ নাম্বাৰটো এইটো, এইটো মোৰ নাম্বাৰ হয়, আৰু ঘৰটোতো ক'লোৱে বোকাহাট ডিএফ অফিচৰ ফ্ৰণ্টতে হয় ঘৰ। তো এইখনে গাড়ীখন, সোনকালে যোগাযোগ কৰিব। দাম ইয়াৰ প্ৰাইচটো মই ভিতৰত কৈ দিছোঁ আপোনালোকক, গাড়ীখনটো একদম ফ্ৰেছ গাড়ীহে পাব ন, মই দামটো আপোনালোকক মই ভিতৰত কৈ দিছোঁ ৰ'ব এমিনিট। এইফালে এ চি অনে হৈ আছে বন্ধুসকল, এ চি অনে হৈ আছে, দেখিছেনে ষ্টাৰ্টতে আছে গাড়ী, কোনো চেক ইঞ্জিন চেক ইঞ্জিন নাই। তো গাড়ীখন আপোনালোকক দেখালোৱে, গোটেই চালেই ভালকৈ। আৰু ইয়াৰ প্ৰাইচটো হ'ব বন্ধুসকল 2,75,000 টকা ফিক্স প্ৰাইচ হ'ব, ইঞ্চুৰেঞ্চ পলিউশ্যন ট্ৰান্সফাৰ চব কৰাই দিম। যদি কোনোবাই লয় সোনকালে যোগাযোগ কৰিব, মোৰ নাম্বাৰটো এইটো ইয়াত লিখাই আছে বুলি ক'লোঁ, আৰু ঘৰটো ক'ত ক'লোঁ এইটো ডিএফ অফিচৰ ফ্ৰণ্টত। তো গাড়ীখন দেখিছে কিমান ধুনীয়া হৈছে, যোনে পাব আৰু নতুন গাড়ী চলাই থকা লিখা ফিল পাব, একদম নতুন গাড়ী নিচিনা পাব পাৰিবি। তো সোনকালে যোগাযোগ কৰক বন্ধুসকল, ফ্ৰেছ গাড়ী, এনেকুৱা গাড়ী ছেকেণ্ড হেণ্ড ফ্ৰেছ গাড়ী পোৱাই নাছিলে, ইমানে ভাল হৈ আছে মানে গাড়ীখন। যদি কোনোবাই লয় সোনকালে যোগাযোগ কৰক। তো ভিডিঅ'টো ইমানতে সামৰিছোঁ, 2,75,000 টকা হ'ব, ইঞ্চুৰেঞ্চ পলিউশ্যন ট্ৰান্সফাৰ চব কৰাই দিম। তো বাই বাই বন্ধুসকল।